unitedly worked in. Hello, Govda. Oi. Zimpa lagi na? Oh, okay, yeah, bhai. Mau gue sudai. Aha. Vlogging first ko bolo ko bokhno rosta ra kya sai hole. Apni kole gue ase ke? Ami zim gue ase dia bola. Parag ko moya no bhai. Sosa koibo mane no. Hori sosa. Hori sosa koibo. Parag moya morwai la sa hospital nibi na ki? Kolo ga adori janai sa amar first vlog. Actually, vlog mane ami belak kam da koibole gue asu. Hey, John. How are you?
মাস্ক লগোৱা মাস্ক আমাৰ ভাস্কৰ শর্মা তোমাৰ এটা ডাঙৰ প্ৰশ্ন আছে প্ৰথমে কি বিমান নজৰ হাৰ পাইছি কোন কৰে এইটো না ইয়াৰ আগত মই এদিন দলিও দিছো এঘণ্টাত কিছুমান বস্তু কিনিবলগীয়া থাকে এঘাৰ মই বহুত জলদি উঠিছো এতিয়া মই 10টা বজাত উঠিছো ফেচবুক লাগি আছে তাৰ সব সবকেইটা মহাইল ভালকে যাওঁ যাওঁ বোলা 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 এই লাই যোৱা ইয়াতে চোতালত মানুহ চানুহ বহি থাকে এখনে এইখনত পায় এইখনত কাৰ্ড লয় ইয়াতে লয় ন ইয়াত লৈ লৈছিলে মানুহগৰাকী আছে বোলে মানুহে চবে চোৱা চিতা কৰি থাকে আৰু তেনেকে গৈছিলে গুচি পাণ্ডুকান কিনো একোতো নাই নামত আমাৰ লগৰ আমি একে কিবা কিবি আপোনালৈ আনিছো ইয়াতে থৈ দিওঁ এইটো ফাটি যাব ইয়াতে থওঁ দল এখন ভাঙি যায় যদি ইয়াতে থৈ দিওঁ দুদিন থাকি আহিলো আকৌ পানবজাৰ আকৌ মৰাশালী তিনিশ হস্পিটেল চিকিৎসা কোনো দেৱাই কাম নিদিয়ে এটা মাৰলি লোৱা 5,000 টকা সহায় কৰিছে সেইটো নাই দেৱাই গাত নালাগে চকু দেখা নাপায় দুপৰ ভূঞা চাৰিবাৰ কাটিছে
আলু পিয়াজ আছে আইতা এইটো চাউল আছে একো নাই একো নাই আইতা একো নাই একো চিন্তা নকৰিব আপুনি দালি আনিছো ইয়াত দালি আছে দেই ইয়াতে ভৰাই থৈ দিছো গোটেইখিনি এই চবকেইটা ইয়াতে থৈ দিছো হ'ব এইখিনি ৰাখিছো চাউল এটা ভৰাই থৈ দিম ভিতৰত কোনো দাৱাই কাম নিদিয়ে কব নাচিপা আজি যোৱা নাই দোকান চলাই আছে কালি গৈছো আজি যোৱা নাই দোকানত মাল চাল নাই আৰু যাব নোৱাৰিলে চিজাল লৈ যাওঁ খোজকাঢ়িব না বৰ নাপা শক্তি নাপা এইবিলাক দৰৱো খাই আছো কাম নিদিয়ে হৰলিষ্ট দেৱা এইবিলাক চব খাই আছো কাম নিদিয়ে দাঁতো শক্তি নিদিয়ে কি কৰিব একো নাই যিকেইদিন আছে আপুনি ধুনীয়াকে খাই বৈ আমি আহি থাকিম মাজে মাজে এটা গম পাইছো মাজে মাজে আহি থাকিম আমি আপুনি চিন্তা নকৰিব দেই আমি আহি থাকিম মাজে মাজে আপুনি চিন্তা নকৰিব দেই মই আহিলে পাক মাৰি যাওঁ আপোনাক দোকানত দেখো নেকি বহুত দিন হ'ল দেখা নাই আপুনি ভালকে থাকক আমি আহিম আকৌ দেই আপুনি হৈ দে ৰেষ্ট কৰক মই আপোনালোকক লোকেশ্যনটো দি দিছোঁ এইটো আপোনাৰ চেনিকুঠি কি বিজয়া বিজয়া কনষ্ট্ৰাকশ্যনৰ ওচৰত এইখন দোকান আইতাগৰাকী ইয়াতে বহে তো আপোনালোকে যদি কেতিয়াবা এইফালে যায় কিবা এটা যদি পাৰে দি থৈ যাব আৰু কিনো কম এতিয়া মন চন মোৰ বেয়া লাগি আহিছে দেখি পিনি এখন আপোনাৰ কামৰূপ একাডেমি কিনাৰতে আছে তাৰ কাষতে তেওঁ এই দোকানখন দিয়ে সৰু ঘুমটি দোকান হয় ঘুমটিও নহয় এই তামোল পাণৰ দোকান এখন আপোনালোকে যদি কেতিয়াবা এইটো চাইডে আহে কিবা এটা দি থৈ যাব তেওঁ বহুত হেল্প হ'ব আৰু লিখাটোতো মই কিমান বছৰৰ পৰা লিখি আছোঁ চবেই লাইক কমেণ্টহে কৰে মই লাষ্ট যোনটো মই আপডেট দিছিলোঁ ঔষধৰ ৰিপৰ্ট চিপৰ্ট দি পেলাই চিধা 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 যিখিনিয়ে কমেণ্ট কৰিছে তাহাঁতি 10 টকাকে দি গলেতো মই এইটোও লিখিছিলো আৰু মই এইটোও মেনশ্যন কৰিছো যে মোক দিব নালাগে কাৰণ কি আজিকালি মানে কি কওঁ স্কেম এটা মোক দিব ভাবিব কি পইচা খালে মই কৈছো মোক না মই মোৰ ফোন নম্বৰ দিছো না গুগল পে একোৱে দিয়া নাই মই জাষ্ট লিখিছো যে নিজেই যাওক গৈ দিয়া ৰাইট এড্ৰেছটো ভালকে দি দিছো আৰু যে ইয়াতে থাকে নিজেই যাওক নিজেই গৈ দি আহক মোক দিব নালাগে মই খালি জাষ্ট প্ৰমোট কৰি দিছো যাতে মানুহে গম পাওক কিন্তু লাইক আৰু কমেণ্ট হে এই ভাল কাম কৰিছা কিবা কৰিছা বাস হৈ গ'ল আৰু সেইটোতে শেষ আৰু বুজিছা ভালকে মাস্কখন আঁতৰাই পেলাই নি দেখাই থৈ যায় মুখখন বহুতে নাই দেখা দেখিছে দেখিছে নহয় দেখিছে নতুন ছাবস্ক্রাইবাৰখিনিয়ে নাই দেখা তো বহুত দিন যোৱা নাই যে অঁ ঠিক আছে দে বাই বাই বাই